সমাগত লোকসভা নির্বাচন আর লোকসভা নির্বাচনের প্রতি লক্ষ্য রাখি দেখা গেছে প্রতিটি দলে ইতিমধ্যে নিজের কুচকাওয়াজ আরম্ভ করেছে। ঠিক এই সময়ত দেখা পাওয়া গেছে দল সমূহ আসলে এইটো দলের আন দললে যোগদান কার্যসূচীও বৃদ্ধি পাইছে। আর এই মুহূর্ত জানিব পৰা গৈছে যে আলফাৰ সেনাধ্যক্ষ পরেশ বৰুৱাৰ ভাতৃ বিমল বৰুৱাই এই মুহূর্তত যেহেতু বিজেপির মিত্রজোঁটৰ দল এই অগপৰত যোগদান কৰিছে। আর তারপর যেহেতু তেখেতৰ প্রতিক্রিয়া লোলে আমি আহি উপস্থিত হৈছো সাবুয়াত আর জেরাইগত আমি উপস্থিত আছো আর ভাতৃ বিমল বৰুৱা আমার লগত আছে আর তেওঁৰ আমি কিছু কথা পোনে পোনে জানিবলৈ যত্ন করিম। আমরা আপনার ওসরে আহিছো, এই যে আপনি যোগদান করলে কেবাটা লোক ইতিমধ্যে যোগদান করেছে অগপৰত, কি কব আসলে কি ভাবি যোগদান? ধন্যবাদ। মোৰ উদ্দেশ্য এটাই আছিলে যে আমাৰ পুৰণাকণ বৰুৱা স্থানীয় বিধায়ক চাবুৱা আৰু লাহোৱাল সমষ্টি, তেখেতে মোক প্ৰায় এসপ্তাহমান আগৰ পৰা তেখেতে কৈ আছিলে যে আপুনি দুৱাইদেউ এ জি পিত আপুনি যোগদান কৰক, কিয়নো প্ৰায়বিলাক আমাৰ মটক স্বায়ত্ব শাসিত পৰিষদৰ অধ্যক্ষ ডাঙরিয়া, উপাধ্যক্ষ ডাঙরিয়া আর মুখ্য কার্যবাহী বিষয়া আমার দেবী চেতিয়া তেখেত ইয়াত যোগদান করে দিলে। তার পিছতো আকৌ আমার উপাধ্যক্ষ ডাঙরিয়া দেবকী চেতিয়া তেখেত আর লগতে দুগৰাকীমান সাধারণ পরিষদ ইয়াত যোগদান করলে। যোগদান করার পিছত তেতিয়া আমার বিধায়ক পুনাকণ বৰুৱা ডাঙরিয়া কলে যে আপনি ইয়াত যোগদান করক। মই যে চালো এনেও মোর এটা জাতীয়বাদী এটা চেতনাটা আছে, গতিকে মই এই দলটো যোগদান করলে মোক এটা ভাল হব বলে মই নিজেকে ভাবো। এটা কিয়নো যেতিয়া জাতীয় সমস্যাবিলাক আহে সেইবিলাক উত্থাপন কৰিবলৈ কাৰণে মানুহ লাগে, গতিকে লাহে লাহে আমাৰ এতিয়া অগপৰ দলটোত খুব কম সংখ্যক মানুহ আছে, বিধায়ক বা নেতা আছে, গতিকে আমি যদি পিছফালৰ পৰা হাত উজান নিদিওঁ বা তেখেতসকলক আমি ধৰি নাৰাখোঁ তেনেহ'লে আমাৰ এই দলটো ক্ৰমান্বয়ে শক্তিহীন হৈ আহিব। গতিকে আমি যিসকলে পাৰোঁ এই দলটোকে আমি ধৰি ৰখাৰ এটা প্ৰচেষ্টা হাতত লৈছোঁ, তেনে সেই অনুসৰিয়ে মই যোৱাকালি এই অগপৰ দলটো যোগদান কৰোঁ। আপুনি যিহেতু মটকৰ স্বায়ত্বশাসিত পৰিষদৰ এগৰাকী সদস্য, সেয়া থকাৰ পিছত আপুনি আচলতে কি ভাবি আছে? এতিয়া এইটো এটা মোৰ এটা দুটা প্লাছ পইণ্ট হয়। মইতো মটক স্বায়ত্বশাসিত পৰিষদৰ এটা ক্ৰীড়া বিভাগৰ মই, গতিকে সেইটো এটা আছে। ইয়াত অহাৰ লগে লগে আৰু এটা মই বেলেগ এটা নতুন শক্তি পাম, এটা ৰাজনৈতিক শক্তি এটা মোৰ এটা মই ল'বলৈ সক্ষম হ'ম, গতিকে দুইটা যেতিয়া কম্বাইন হ'ব নহয় কাম কৰি আৰু বেছি ভাল লাগিব। সময়তো দেখা গৈছে যে বহুতো ৰাজনৈতিক যিহেতু VVIP VIP সকলো আহিছে বা নিজৰ ভাৱে প্ৰচাৰ চলাইছে, ইতিমধ্যে জনা গৈছে যে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা আহি 12 তাৰিখে চাবত উপস্থিত হ'ব। ঠিক তেনেস্থলত আপুনি কি ভাবিছে, কি তেওঁ কিবা আশা আছে? আশা কেনেকুৱা ধৰণৰ আশা আপোনালোকে ক'বলৈ বিচাৰিছে মই ধৰিব পৰা নাই, কোনটো আশা বুলি কৈছে? নাম এই ভোটৰ কথাটো কৈছেনে নিৰ্বাচন কথা? হয়, যিহেতু আপুনি নিজে নতুনকৈ এটা দল যোগদান কৰিছে, নিশ্চয় সাক্ষাৎকাৰ কৰিব? হয় হয়, নিশ্চয় নিশ্চয়। আমি এতিয়া ভাবিছোঁ যেতিয়া মিত্ৰ দলৰ আমাৰ প্ৰাৰ্থী কেন্দ্ৰীয় মন্ত্ৰী জাহাজৰাণী, আয়ুষ মন্ত্ৰালয় আৰু আমাৰ এই বিভাগকেইটাৰ তেওঁ দপ্তৰ মন্ত্ৰী আছে, আগেও তেওঁ পূৰ্বতেও মুখ্যমন্ত্ৰী আছিলে, বিধায়ক আছিলে, সাংসদ আছিলে, কেইবাবাৰতো যথেষ্টখিনি তেখেতৰ অভিজ্ঞতা আছে। এই অভিজ্ঞতাৰ ফালৰ পৰা চাই তেখেত নিশ্চয় বহু বিবদনাত জয়ী হ'ব। মই আমি এইটো হেৰি কৰিছোঁ, কিছুমান মানুহে কৈছে এই যে আমাৰ আজাপৰ ৰুণীজি ডাঙৰীয়াৰ কথা কৈছে, হয় ভোট কেওঁ নাপাব, ভোট তেওঁ পাব, তেওঁ মানুহ আছে। আমি এইটো নকওঁ যে একেবাৰে তেওঁ নিঃশেষ হৈ যাব, তেওঁ কিবা এটা আছে, গতিকে তকৰটো হ'ব। কিন্তু আমাৰ কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱাল ডাঙৰীয়াই সেই খাহিটো মাৰিব আমি বিশ্বাস, আমাৰ দৃঢ় বিশ্বাস আছে এইটো, কিয়নো ধন্যবাদ। হ'ব হ'ব, হয়, এয়া আছিলে আলফাৰ সেনাধ্যক্ষ পৰেশ বৰুৱাৰ ভাতৃ বিমল বৰুৱা। তেখেতৰ প্ৰতিক্ৰিয়া আমি ল'বলৈ যত্ন কৰিলোঁ, যিহেতু তেখেতে অগপৰ দলৰ ইতিমধ্যে যোগদান কৰিছে আৰু তেখেতৰ বহুত আশা আছে। আৰু তেখেতে এটা কথা কৈছে যে এইবাৰ বিপুল ভোটত ইতিমধ্যে বিজেপিৰ প্ৰাৰ্থী সৰ্বানন্দ সোণোৱাল জয় হ'ব। আৰু এয়া আমি তেখেতৰ প্ৰতিক্ৰিয়া ল'বলৈ আহি তেওঁৰ যি বাসগৃহৰ ওচৰত তেখেতক যিহেতু আমি পালোঁ আৰু তেখেতৰ পৰা সেই প্ৰতিক্ৰিয়া জানিবলৈ যত্ন কৰিলোঁ আৰু তেওঁৰ প্ৰতিক্ৰিয়া আমি নিউজ এইটৰ দৰ্শকক ইতিমধ্যে আগবঢ়ালোঁ।